হুজাইর চাহপট্টি অঞ্চলবাসীৰ মূৰৰ কামুৰণি হৈ পৰিছে শ্ৰী মাৰুতি ইণ্ডাষ্ট্ৰী। ৰতন কয়েল মালিকাধীন এই ধানৰ মিলটোৱে টোপনি কাঢ়িছে স্থানীয় ৰাইজৰ। জনবসতিপূৰ্ণ এই এলেকাটোত দিনে ৰাতিয়ে মিলটো চলি থকাত অস্বস্তিত পৰিছে স্থানীয় ৰাইজ। মিলটো যে চলাই আছে আমালোকে মানে থাকিবলৈ বহুত দিগদাৰী হৈ আছে, মানে কি একদম আৱাজত আমালোকে মানে শুব নোৱাৰে। আমাৰ মা 98 ইয়াৰ, হ্যাঁ এনেকুৱা হৈছে মানে মায়ে মানে কি একদম বেমাৰৰ পৰা উঠিবই নোৱাৰে। হ্যাঁ আমাৰ ৱাইফটো মানে কি শুবই নোৱাৰে, ছাইনাছে দোষ আছে, হ্যাঁ এনেকুৱা হৈ গৈছে। অন্যতম আমালোকতো কোৱা নাই কিবা, মোক কৈছে যে আমালোকক যে এনেকুৱা এনেকুৱা আমালোকৰ ভাইবিলাকক মানে কি সম্পত্তিবিলাক অলপ ভাগ ভাগ কৰিম, আপোনাৰ ছাইন লাগে, বাছ এইটোৱে কৈ মানে ছাইন লৈ গৈছে। মানে মিল খুলিব যে এইটো কোৱা নাই, মানে আপোনালোকৰ পৰা NOC সন্দৰ্ভত মানে মিছা কথা কৈ আপোনাৰ পৰা লৈ লৈ গৈছে। হা হা সহি লৈ গৈছে। এই অঞ্চলটোত বহু বয়সীয়াল লোক থকাৰ উপৰিও বহু হৃদৰোগীও আছে। বৰ্তমান এই ৰোগীসকলৰ বাবে মৃত্যুদূত স্বৰূপ হৈ পৰিছে এই মিলটো। হাৰ্টৰ প্ৰব্লেম, পেচপেমৰ লগোৱা আছে। ৰাতি আমাৰ ঘৰত এজন মানুহ আছে, টোপনি নহয়, মানে টোপনি যদি ভাঙি যায় বা আকৌ ৰাতি টোপনি নাহে। ৰাতিটো গোটেই ৰাতি চলে আৰু দিনতো চলে, দিনতো ইমান হেৰি নহয় বোলে ৰাতিটো মানে বিৰাট। এনে এক জনবসতিপূৰ্ণ এলেকাত কেনেদৰে এক ব্যৱসায়িক ইণ্ডাষ্ট্ৰী খোলাৰ অনুমতি পালে, ইয়াকে লৈ এতিয়া প্ৰশ্নৰ উত্থাপন হৈছে সচেতন মহলত। এই সন্দৰ্ভত স্থানীয় ৰাইজ হুজাই জিলা উপায়ুক্তৰ কাষ চাপিছিল যদিও বৰ্তমানেও কোনো ফলাফল লাভ নকৰিলে। সেয়েহে সংবাদ মাধ্যমৰ যোগেদি জিলা প্ৰশাসনক অতি শীঘ্ৰে তদন্ত কৰি ব্যৱস্থা লোৱাৰ দাবী জনাইছে স্থানীয় ৰাইজে। ব্যুৰো ৰিপৰ্ট, ইষ্টিমজো, অসম। ইষ্টমজো অসমক লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।